Hello everyone and welcome back to our YouTube channel. So কি খবৰ আপোনালোকৰ নিশ্চয় খবৰ ভালে হ'ব চাগে এখন নতুন ৰিজৰ্টলৈ বুলি আমি আহিলো আজি সেগুন বাগান ৰিজৰ্ট বুলি সোনাপুৰতে আছে সো কেনেকুৱা হয় চাও আৰু আপোনালোককো দেখা যাও সো সময় পলম নকৰাকে আহক আমাৰ লগত একেলগে আমি ৰিজৰ্টখন ভিজিট কৰো কেনেকুৱা টেষ্টটো ৰিজৰ্টখন এনে ঠিক ঠাকে হয় পিসফুল হয় খালি খানাবোৰ অলপমান এক্সপেন্সিভ হয় বাকি ৰিজৰ্টতকৈ এনিৱেজ আহিব কেতিয়াবা আপোনালোকেও এনজয় কৰিম বুলি লগৰ লগত ফেমিলিৰ লগত আজিলৈ ইমানখিনিয়ে কাৰণ ৰিজৰ্টখন বেছি ডাঙৰ নহয় আৰু খালি ফেমিলি ফ্ৰেণ্ডছৰ লগত মানে গেট টুগেডাৰ হ'ব পাৰিব আৰু বাৰ্থডে পাৰ্টিৰ কাৰণে আৰু বেষ্ট হয় আৰু যিখিনি পাৰিছোঁ দেখাইছোৱে আগলৈ আকৌ লগ পাম বাই